নমস্কাৰ অসমীয়া ভাষাৰ বাবে এটা ভাল খবৰ গুগলৰ ভয়েস কমাণ্ডত সংযুক্ত হ'ব অসমীয়া ভাষা ভাৰতবৰ্ষত এতিয়ালৈকে দুটা ভাষাত গুগল ভয়েস কমাণ্ড দিব পৰা যায় ইংৰাজী আৰু হিন্দীত কিন্তু বিগত পাঁচ মাহ ধৰি চিন্তা চৰ্চা চলিছে অসমীয়াত গুগলত ভয়েস কমাণ্ড দিয়াৰ বাবে আৰু এই কাম চলি আছে অসমৰ পৰাই ইতিমধ্যে এই সম্পৰ্কত গুগলৰ বিষয়ববীয়াৰ সৈতে আলোচনাত মিলিত হৈছে অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি কুলধৰ শইকীয়াকে ধৰি অসমৰ বহুকেইজন ভাষাবিদ শিক্ষাবিদ এতিয়াৰ পৰা হয়তো অনাগত কেইবামাহৰ ভিতৰত আমাৰ অসমীয়া ভাষা গুগলত ভয়েস কমাণ্ড হিচাপে আপুনি দিব পাৰিব আৰু আপোনাৰ প্ৰয়োজনীয় তথ্য ভয়েস কমাণ্ডৰ জৰিয়তে অসমীয়াতে দি আপুনি আপোনাৰ প্ৰয়োজনীয় তথ্য আপুনি গুগলৰ পৰা লাভ কৰিব পাৰিব হয়তো ভাৰতবৰ্ষৰ ক্ষেত্ৰতে প্ৰথমটো আঞ্চলিক ভাষা যি অসমীয়া এই অসমীয়া ভাষা গুগল ভয়েস কমাণ্ডত উপলব্ধ হ'ব আৰু তাৰ বাবে ইতিমধ্যেই যথেষ্টখিনি কাম আগবাঢ়িছে এই গুগল ভয়েস কমাণ্ড কি আধুনিক প্ৰযুক্তিবিদ্যাৰ ক্ষেত্ৰখনত গুগল ভয়েস কমাণ্ড বা এলেক্সাৰ দৰে যি নতুন প্ৰযুক্তিবিদ্যা বৰ্তমান চলি আছে এই ক্ষেত্ৰত কিন্তু ভয়েস কমাণ্ড যথেষ্ট ডিজিটেল বন্ধু বুলি কোৱা যায় ভয়েস কমাণ্ডৰ কাৰণ আপুনি মোবাইলৰ স্ক্ৰীণত অথবা লেপটপত বা আপোনাৰ টেবলেটত বা আপোনাৰ যিবিলাক ডিজিটেল নতুন ইকুইপমেণ্টছ ওলাইছে সেইসমূহত আপুনি চুইচ টাচ নকৰাকৈ অথবা আপুনি মোবাইলৰ স্ক্ৰীন টাচ নকৰাকৈ গুগলত মাত্ৰ এটা ভয়েস কমাণ্ডৰ জৰিয়তে আপুনি বিচৰা আপোনাৰ প্ৰয়োজনীয় তথ্য বা যিকোনো ধৰণৰ আপুনি ইলেক্ট্ৰনিক গেজেট আপুনি চাব পাৰিব আপোনাৰ তথ্য গুগলে লগে লগে উলিয়াই দিব কিন্তু তাত এটা কথা আছে যে ভাষাৰ ক্ষেত্ৰত উচ্চাৰণ বা শব্দ প্ৰয়োগৰ ক্ষেত্ৰত কিন্তু আপুনি সচেতন হ'ব লাগিব কাৰণ সেয়া হৈছে এক মেচিন লেংগুৱেজ মেচিনত এক বিশেষ পদ্ধতিৰে লেংগুৱেজ পুট কৰা থাকে আৰু উচ্চাৰণৰ ওপৰত যথেষ্ট গুৰুত্ব দিয়া হয় অসমীয়া ভাষাৰ জৰিয়তে যদি আপুনি গুগলত ভয়েস কমাণ্ড দিয়ে আপুনি বিচৰা কিছু তথ্য বিচাৰে ধৰি লওক আজিৰ দিনটোৰ উষ্ণতা কিমান সেই সম্পৰ্কত যদি আপুনি গুগলত সোধে তেনেহ'লে আপোনাৰ যদি প্ৰনাউন সিয়েশ্যন বিশেষকৈ আপোনাৰ যদি শব্দৰ উচ্চাৰণ ঠিক নহয় তেনেহ'লে হয়তো আপুনি তথ্য লাভ নকৰিব যদিহে আপুনি যদি শুদ্ধভাৱে উচ্চাৰণ কৰে তেনেহ'লে আপুনি বিচৰা সকলো তথ্যই গুগলে আপোনাক যোগান ধৰিব এই ক্ষেত্ৰত আমি যদি চাওঁ শেহতীয়াকৈ বিশ্বৰ প্ৰযুক্তিবিদ্যাৰ ক্ষেত্ৰখনত ভয়েস কমাণ্ডৰ যথেষ্ট অৰিহণা আছে বিশেষকৈ দূৰৱৰ্তী কিছু সামগ্ৰী যিহেতু ইলেক্ট্ৰনিক গেজেট আজিকালি বহুত ওলাইছে আপোনালোকে সদায় ব্যৱহাৰ কৰিছে বা আপোনালোকে দেখিছে আমি যদি চাওঁ স্পীকাৰ নতুন যি ব্লুটুথ স্পীকাৰ ওলাইছে বা টেবলেট বা আমাৰ নিজৰ মোবাইলটো আপোনাৰ হাতত লৈ থকা মোবাইলটোত আপুনি যদি দূৰৰ পৰাই যদি আপুনি ভইচ কমাণ্ড দিয়ে তেনেহ'লে সেই ভইচ কমাণ্ডৰ জৰিয়তে আপুনি আপোনাৰ মিউজিক স্পীকাৰটো অন কৰিব পাৰিব মিউজিক স্পীকাৰটোৰ আপুনি ছাউণ্ড কমোৱা বা বঢ়াব পাৰিব ঠিক তেনেদৰে আপুনি গীত সলনি কৰিব পাৰিব এনেধৰণৰ বহু ফিচাৰ্ছ আজিকালি আহিছে কিন্তু ভইচ কমাণ্ডৰ ক্ষেত্ৰত শেহতীয়াকৈ অসমীয়া ভাষা যদি আগবাঢ়ি যায় তেনেহ'লে হয়তো অসমীয়া ভাষা বিশ্বৰ যিকোনো জেগাৰ পৰাই গুঞ্জৰিত হ'ব কাৰণ ভইচ কমাণ্ডৰ জৰিয়তে আপুনি আধুনিক প্ৰযুক্তিৰ যিসমূহ গেজেট ওলাইছে যিসমূহ সামগ্ৰী ওলাইছে সেই সামগ্ৰীসমূহ আপুনি অসমীয়া ভাষাতে ব্যৱহাৰ কৰিব পাৰিব আৰু অসমীয়া ক'লে তেওঁলোক গুগল বা এলেক্সাৰ দৰে যিসমূহ প্ৰযুক্তি আছে সেই প্ৰযুক্তিসমূহ আপোনাক আপোনাৰ প্ৰয়োজনীয় তথ্যখিনি উলিয়াই দিব এই সম্পৰ্কত ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যে পাঁচ মাহ ধৰি এই সম্পৰ্কত চৰ্চা চলি আছে আৰু গুগলৰ বিষয়ববীয়াসকলৰ সৈতে অসমৰ শিক্ষাবিদ ভাষাবিদসকলে কথা পাতি আছে কিন্তু ইয়াৰ পূৰ্বে এটা কথা আপোনালোকক জনাওঁ ভইচ কমাণ্ডৰ ক্ষেত্ৰত এটা ছিষ্টেম আছে এই ছিষ্টেমটো হৈছে যে আপুনি ভইচ কমাণ্ড দিয়াৰ পূৰ্বে কিছুমান শব্দৰ ভাণ্ডাৰ তাত আগতীয়াকৈ তাত ইনষ্টল কৰা থাকে বা তাত প্ৰচেছ কৰা থাকে গতিকে শব্দৰ ভাণ্ডাৰৰ ক্ষেত্ৰত অসমীয়া ভাষাৰ বিশেষকৈ গুগলত এতিয়াও যথেষ্ট কম গতিকে সেই শব্দ ভাণ্ডাৰ আমি যদি মজুত কৰিবলগীয়া হয় তেনেহ'লে প্ৰত্যেকেই আপোনালোকে অৰিহণা যোগাব পাৰিব এয়া কেনেকৈ হ'ব পাৰে গুগলৰ বিভিন্ন এপ্লিকেশ্যনলৈ গৈ আপুনি অসমীয়া ভাষাৰ বিভিন্ন শব্দ উচ্চাৰণ বিভিন্ন শব্দ সংযোগ কৰিব পাৰিব গুগলৰ বিভিন্ন এপ্লিকেশ্যনত যাৰ জৰিয়তে সেই শব্দসমূহ মেচিনে পৰীক্ষা কৰিব আৰু এনেধৰণে এটা শব্দ যদি 4-5 বাৰকৈ বিভিন্নজন লোকে দিয়ে তাৰ সঠিকতা স্পষ্টতা নিৰ্ধাৰণ কৰিব মেচিনে তাৰ পৰৱৰ্তী সময়ত সেই শব্দটো গ্ৰাহ্য হ'ব বা গ্ৰহণযোগ্যতা আহিব আৰু তেনেধৰণে আমাৰ যি শব্দৰ ভঁৰাল অসমীয়া ভাষাৰ সেই শব্দৰ ভঁৰালটো টনকিয়াল হ'ব আৰু সমান্তৰালভাৱে যিকোনো শব্দই যিকোনো উচ্চাৰণে গুগলে তাৎক্ষণিকভাৱে আপোনাৰ পৰা কেচ কৰিব পাৰিব আৰু সমান লগে লগে আপুনি বিচৰা তথ্য বা উত্তৰটো আপোনাক প্ৰদান কৰিব গতিকে নিশ্চয়কৈ অসমবাসীৰ বাবে এটা ভাল খবৰ কাৰণ গুগলত
অসমীয়া ভাষা যদি ভয়েস কমান্ড দিব পৰা যায় কিয়া বিশ্বৰ বিভিন্ন স্থানৰ পৰা বিভিন্ন লোকে অসমৰ যিসকল প্ৰবাসী লোক আছে তেওঁলোকো অন্তত নিজকে অসমীয়া বুলি অনুভৱ কৰিব পাৰিব কাৰণ বাহিৰত থাকি আমেৰিকা লণ্ডনত থাকিও তেওঁলোকে অসমীয়া ভাষাত গুগলৰ বা অন্যান্য গেজেটত অসমীয়া কমান্ড ব্যৱহাৰ কৰিব পাৰিব এয়া অসমীয়া ভাষাৰ কাৰণে এটা খুব ভাল খবৰ হয়তো কিছু সময় লাগিব কিন্তু তাৰ বাবে হয়া আপোনাৰো সহায় লাগিব আপুনিও সংযুক্ত হ'ব লাগিব গুগল ভয়েস কমাণ্ডৰ সৈতে আৰু আপুনিও অসমীয়া ভাষাৰ ভঁৰাল টনকিয়াল কৰাৰ ক্ষেত্ৰত গুগল ভয়েস কমাণ্ডত আপুনিও এখোজ আগবাঢ়ি আহিব লাগিব।